Modi Sarkar, Tinikon cabinet, stand by se Pundhor Grakineta. Tinikon Sarkar, Montreal, Daitopa, Netake Graki Hose, Raznat Singh, Nitin Gatkari, Nirmala Sitaraman. Horbanoda Hunwal, Pius Goel, Narendra Singh Tomar, Ram Das Atwell, Girvya Singh, Robi Shankar Prasad, Kiran Rizezu, Prahlad Joshi, Jitendra Singh, Dharmendra Pradhan, Rajiv Pratap, Rudy. আকো আমি কিছু ভিতৰৰ ভিজুৱেল দেখুৱাই গৈছো এই মুহূৰ্তত ৰাষ্ট্ৰপতি ভৱনৰ পৰা আৰু লগতে যিটো আমি কৈছো যে পুনৰবাৰ যোগী আদিত্যনাথ আহি উপস্থিত হৈছে হি ইফালে আমি শাহু ইতিমধ্যে আহি সোমাইছে হি আমি কৈছো যে 7 বাজি 15 মিনিটত এতিয়া 6 বাজি 34 মিনিট গৈছে এই সময়ছোৱাত আটাইকে গৰাকী অতিথি আহি উপস্থিত হৈছে হি আৰু লগতে আমি দেখুৱাই গৈছো এই মুহূৰ্তত পুনপটিয়া এক দৃশ্য পুনপটিয়া সম্প্ৰচাৰ আমি লগতে দেখুৱাই গৈছো আৰু লগতে আমি আৰু কিছু কথা জনাইছো যে 15 গৰাকী নেতাই যে 15 গৰাকী নেতাই মোদী চৰকাৰৰ তিনিওখন কেবিনেটত স্থান পাইছে তেওঁলোকৰ নামো আমি ইতিমধ্যে কৈছো যে তেওঁলোক হৈছে দায়িত্ব পুনৰবাৰ লাভ কৰা হৈছে ৰাজনাথ সিং যি প্ৰতিৰক্ষা মন্ত্ৰী আছিলে ঠিক তেনেধৰণে নীতিন গাটকাৰী নিৰ্মলা সীতাৰমন হৰবানন্দ খুনৱাল পিয়ুষ গোয়েল নৰেন্দ্ৰ সিং তোমাৰ ৰামদাস আঠৱালে গিৰিৰাজ সিং ৰবিশংকৰ প্ৰসাদ কিৰেণ ৰিজিজু প্ৰহ্লাদ যোশী জিতেন্দ্ৰ সিং ধৰ্মেন্দ্ৰ প্ৰধান ৰাজীৱ প্ৰতাপ ৰুদি আৰু তেওঁলোক 15জন যি পুনৰ এবাৰ মোদীৰ মন্ত্ৰী সভাত স্থান পাইছে আৰু আজি 7 বাজি 15 মিনিটত শপত ল'ব প্ৰধানমন্ত্ৰী হিচাপে তৃতীয়বাৰৰ বাবে এক প্ৰকাৰ কবলৈ গলে যে এক ঐতিহাসিক ক্ষণ আৰু এক ঐতিহাসিক এই ক্ষণৰ সাক্ষীৰ হ'বৰ বাবে সকলো আহি উপস্থিত কিৰেণ ৰিজিজু আহিছে কিৰেণ ৰিজিজু আহি উপস্থিত হৈছে এই মুহূৰ্তত তেওঁ উপস্থিত হৈছে আৰু নীতিন গাটকাৰীকো দেখিবলৈ পোৱা গৈছে নীতিন গাটকাৰীক দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত আটাই কেগৰাকী নেতাক দেখিবলৈ পোৱা গৈছে আৰু লগতে এই মুহূৰ্তত যিসকল উপস্থিত হৈছে তেওঁলোককো তেওঁলোকক এয়া দেখুৱাইছোঁ আমি কেমেৰাত আবদ্ধ হোৱা দৃশ্যসমূহ এই মুহূৰ্তৰ দৃশ্য দেখুৱাই গৈছোঁ ৰাষ্ট্ৰপতি ভৱনৰ পৰা যি ভিজুৱেলছ দেখুৱাইছোঁ কিৰেণ ৰিজিজু আকৌ এবাৰ কৈছোঁ আমি তেওঁ যিহেতু এই মুহূৰ্তত আহিছে উপস্থিত হৈছেহি কিৰেণ ৰিজিজু তেওঁ আসন গ্ৰহণ কৰিবলৈ আগবাঢ়িছে মুঠৰ ওপৰত এক উখল মাখল পৰিৱেশ এক কাৰণ পুনৰ এবাৰ যিহেতু চৰকাৰ গঠন হৈছে পুনৰ এবাৰ এন ডি এ চৰকাৰ গঠন কৰিছে গতিকে সকলোৰে মাজত সেই যি উল্লাস সেই উদ্দীপনা আছে আৰু তাতে আকৌ যি পুৰণি মন্ত্ৰীসভাৰ যি পুৰণি মুখ 15গৰাকী আমি কৈছোঁ যে তেওঁলোকৰ কথা আমি কৈছোঁ যে তেওঁলোকো তাত উপস্থিত হৈছে এয়া সকলোৱে নিজৰ নিজৰ আসন গ্ৰহণ কৰিছে সময় যিহেতু চাপি আহিছে চমু চাপি আহিছে আৰু মাথো অলপ সময় কিছু সময় আছে গতিকে এই কিছু সময়তে সকলোৱে এনেধৰণে শৃংখলাবদ্ধভাৱে তাত আসন গ্ৰহণ কৰিছে আৰু অতিথি আহি আছে আৰু যিসকল অভ্যাগত তেওঁলোক আহি আছে তাৰ মাজতে মোদীৰ জয় গান তাত দেখিবলৈ শুনিবলৈ পোৱা গৈছে আৰু যিমানে কেমেৰা ওচৰ চাপিছে সকলোৱে এনেধৰণে হাত জোকাৰি সকলোৱে তেওঁলোকে জনাইছে তেওঁলোকে যিহেতু তাত আছে উৎসাহী যথেষ্ট আৰু ইয়াত আমি লগতে কৈ গৈছোঁ অসমৰ দুজনেও যিহেতু শপত ল'ব আজিৰ দিনটোত মোদীৰ মন্ত্ৰীসভাত আৰু সৰ্বানন্দ সোণোৱাল আছেই গতিকে তেওঁ পুনৰ এবাৰ আমি 15খন মুখৰ কথা যিহেতু পৰিচিত মুখৰ কথা কৈছোঁ তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব আৰু আমাৰ বাবে গৌৰৱান্বিত কৰাৰ খবৰ হৈছে যে নৰ্থ ইষ্টৰ যদি আমি চাওঁ উত্তৰ পূৰ্বাঞ্চলৰ এইফালে কিৰেণ ৰিজিজু তাৰ উপৰি সৰ্বানন্দ সোণোৱাল আছে আৰু লগতে এইবাৰ নতুন মুখ পবিত্ৰ মাৰ্ঘেৰিটা তেওঁ সাংসদ হিচাপে ৰাজ্যসভাৰ আছিলে এবাৰ তেওঁ মন্ত্ৰীত্ব লাভ কৰিছে গতিকে সুখৰ খবৰ ভাল খবৰ এটা অপ্ৰত্যাশিতভাৱে যি কথা কালিলৈকে যিহেতু চৰ্চাত নাছিলে আজি হৈ পৰিছে সকলোৰে বাবে এক ছাৰপ্ৰাইজ বিশেষকৈ অসমবাসীৰ বাবে গতিকে আজি তেওঁ শপত ল'ব এই মুহূৰ্তত এয়া সকলোখিনি সাজু হৈছে আৰু কিছু মুহূৰ্ত 24 বছৰত 7 বাৰ শপত গ্ৰহণ কৰা নৰেন্দ্ৰ মোদীয়ে আজি পুনৰ এবাৰ তেওঁ শপত ল'ব আৰু এই যি অতিথিসকল তাৰ মাজত আমি কৈছোঁ কেইবাগৰাকীও ধৰ্মগুৰুৱেও ইয়াত উপস্থিত হৈছেহি ইতিমধ্যে তেওঁলোক আহিছে তাৰোপৰি জনজাতীয় মহিলাসকল আহিছে তাৰোপৰি চাফাই কৰ্মীসকল আহিছে তাৰোপৰি হিতাধিকাৰীসকল আহিছে আৰু তেওঁলোকৰ উপৰিও বিশ্ব নেতাসকল আহি উপস্থিত হৈছে আৰু লগতে টি ডি পিৰ নেতাসকলো আহিছে জে ডি ইউ নেতাসকলো আহিছে আৰু লগতে যিসকল সতীৰ্থ আজি মোদী আৰু সতীৰ্থ যিহেতু শপত ল'ব গতিকে সেই মন্ত্ৰীসভা দীঘলীয়া তালিকাখনৰ কথা আমি কৈছোঁৱেই গতিকে তেওঁলোকো আহি ইতিমধ্যে উপস্থিত হৈছে এই মুঠৰ ওপৰত সকলো সাজু আৰু মাথো কিছু সময় আৰু এই ঐতিহাসিক ক্ষণৰ বাবে আৰু কিছু সময়হে মাথো বাকী আছে গতিকে এই সময়খিনি সময়ছোৱাতে এতিয়া তাত সকলোখিনি ইতিমধ্যে তাত দেখিবলৈ পোৱা গৈছে আৰু এয়া আমি পুনৰ এবাৰ সেইখিনি ভিজুৱেলছ দেখুৱাই গৈছোঁ লগতে আমি কিছু খবৰো আমি সমানে দিও যাম যে কেনেধৰণে বা পুৱাৰ ভাগত কি হৈছিলে বা কিছু যিহেতু পুৱাৰ ভাগত কৈ থকা হৈছিলে যিখন চাহমেল আছিলে আৰু এয়া হৈছে সুৰেশ গোপী আহি তেওঁ উপস্থিত হৈছেহি এগৰাকীকৈ অতিথি আহি উপস্থিত হৈছে সুৰেশ গোপী আহি উপস্থিত হৈছে আৰু প্ৰথমবাৰৰ বাবে তেওঁ বিজেপি সাংসদ তেওঁ আহি উপস্থিত হৈছেহি
নির্মলা সীতারমণক দেখিলে পোৱা গৈছে। শিবরাজ সিং চৌহানক দেখিলে পোৱা গৈছে, অজয় শঙ্করক দেখিলে পোৱা গৈছে। আৰু এয়া আমি দেখুৱাই গৈছো অমিত শাহৰ একেবাৰে কাষতে আছে সৰ্বানন্দ সোণোৱাল আৰু এইফালে আছে নীতিন গাডকাৰী। তেওঁলোকে ইতিমধ্যে নিজৰ আসন গ্ৰহণ কৰিছে। আৰু ইতিমধ্যে আমি কৈছোঁৱে যে চাহ মেলৰ সময়ছোৱাত তাত উপস্থিত থকা যিসকল আছিল বা যিসকল সম্ভাব্য আমি মন্ত্ৰী তালিকাৰ কথা কৈ আছিলোঁ তেওঁলোকৰ উপৰিও কিন্তু এক চমকো হয়তো বিজেপিয়ে দিব বা এন ডি এ দিব, এই কথাও কিন্তু ওলাইছে বা সংবাদ মাধ্যমতো ওলাইছে যে হয়তো তেনেকুৱা ধৰণে এক প্ৰকাৰ যেন সকলোকে আচৰিত কৰি আৰু কেইখনমান নতুন মুখ আহিব, তেনেকুৱা ধৰণৰ কিছু চৰ্চাও বৰ্তমান চলি আছে, বাহিৰত চলি আছে। আৰু এক প্ৰকাৰ ক'ব পাৰি যে এইকেইটা দিনত আচলতে অলিয়ে গ'লে, দিল্লীৰ অলিয়ে গ'লে এনেধৰণৰ চৰ্চা চলি আছে আৰু কিছু ভাষ্য আহিছে, আমি ভাষ্যসমূহো আগবঢ়াই ল'ম। উনকা কাম হে কেহনা জৰুৰী হে উনকা কেহনা উচে সুননা আৰু পচানা হাম লোগোঁ কা কাম হে আৰু আগে বঢ়না হামাৰা কাম হে। ফিউচার বিকজ মোদী জি নে জো জো কাম রহ গয়া হ্যা উসকা ডেফিনেটলি কমপ্লিট করনা। বেসে হি মেনে ভি ইসিলিয়ে মথুরা সে সাংসদ বনি হুম, মুঝে টিকট মিলা তো জো কাম রহ গয়া উসকা কমপ্লিট করেঙ্গে, ইয়ে হামারা মকসদ হ্যা। এয়া আছিলে হেমা মালিনী। অৱশ্যে তেওঁ অন্য এটা প্ৰসংগৰ ওপৰতহে তেওঁ কথা কৈছে। তেওঁ কৈছে যে যাৰ ক'বলগীয়া আছে তেওঁলোকে কৈ থাকিব, কাৰো মোক বন্ধ কৰিব নোৱাৰি। বাৰু আমি তথাপিতো এয়া দেখুৱাই গৈছোঁ ৰাষ্ট্ৰপতি ভৱনৰ পৰা, আমি অহা সময়ছোৱাটো দেখুৱাই যাম, ভিজুৱেলছ দেখুৱাই যাম, কোন কোন আহিছে, কোন কোন আহি উপস্থিত হৈছে সকলোবোৰ। মোদী 3.0 দুখন অপ্ৰত্যাশিত মুখ, আন্নামালাই কে আৰু ৰভনীত সিং বিট্টু। 2024 লোকসভা নির্বাচনত পরাজিত হওয়ার পিছতো ফিনিক্স পক্ষীর দরে উত্থান হয়েছে এই দুই মোদীর একান্ত ভক্ত। মোদী 3.0 দুখন অপ্রত্যাশিত মুখ, আন্নামালাই কে আৰু ৰভনীত সিং বিট্টু। আৰু মুকেশ আম্বানী আৰু শ্বাহৰুখ খানক দেখিবলৈ পোৱা গৈছে। এয়া শ্বাহৰুখ খানক দেখিবলৈ পোৱা গৈছে, অভিনেতা শ্বাহৰুখ খান আহি উপস্থিত হৈছে, মুকেশ আম্বানী উপস্থিত হৈছে, সপৰিয়ালেও আহি উপস্থিত হৈছে। অৱশ্যে আমি এইখিনিতে আকৌ এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু যিসকল আমন্ত্ৰিত অতিথি আছিল তেওঁলোকৰ যি নাম আছিলে তাৰ ভিতৰত ছবি জগতৰ কথা এই মুহূৰ্তলৈকে আমি কোৱা নাছিলোঁ, কিন্তু এয়া দেখিবলৈ পোৱা গৈছে শ্বাহৰুখ খান আহি উপস্থিত হৈছে আৰু লগতে আম্বানী পৰিয়াল আহি উপস্থিত হৈছেহি। এয়া অনন্ত আম্বানীক দেখিবলৈ পোৱা গ'ল, মুকেশ আম্বানীক দেখিবলৈ পোৱা গৈছে, তেওঁলোকে ইতিমধ্যে আহি উপস্থিত হৈছেহি। আৰু মুঠৰ ওপৰত এই সময়ছোৱাত আটাইকেইগৰাকী অভ্যাগত আহি উপস্থিত হৈছেহি, বলিউডৰ তাৰকাও আহিছে। এক উখল মাখল পৰিৱেশ আৰু সকলোকে আনন্দিত কৰা এটা পৰিৱেশ প্ৰকৃততে। আৰু ইজনে সিজনক অভিবাদন জনাইছে, অভিনন্দন জনাইছে। সময়ো চাপি আহিছে আৰু কিছু মুহূৰ্ত, আৰু এই মুহূৰ্তখিনি কেমেৰাত বন্দী হৈছে আমি দেখুৱাই গৈছোঁ। আৰু এই মুহূৰ্তত লগতে আমি এইখিনিও জনাইছোঁ যে শ্বাহৰুখ খানো আহি উপস্থিত হৈছেহি, আৰু লগতে আহিছে ইফালে অনন্ত আম্বানীক দেখিবলৈ পোৱা গ'ল, মুকেশ আম্বানীক দেখিবলৈ পোৱা গ'ল, তাৰ উপৰিও মুঠৰ ওপৰত পৰিয়ালসহ আহিছে। আৰু যিসকল অতিথি আছে তেওঁলোকে ইতিমধ্যে প্ৰৱেশ কৰিছে, বিশ্ব নেতাসকলো আহিছে, তেওঁলোকে ইতিমধ্যে প্ৰৱেশ কৰিছে। আৰু প্ৰত্যেকটো ক্ষেত্ৰৰে ব্যক্তিক
যিসকল বিশিষ্ট ব্যক্তি আছে তেওঁলোকক নিমন্ত্ৰণ কৰা হৈছে। শ্বাহৰুখ খানক দেখা দেখিছোঁ, আকৌ এবাৰ আমি দেখুৱাই গৈছোঁ কেমেৰাত আবদ্ধ দৃশ্যাংশ, আনন্তমানে দেখিবলৈ পোৱা গৈছে। ৰাজনাথ সিং আহি উপস্থিত হৈছে, তেওঁ প্ৰৱেশ কৰিছে এই মুহূৰ্তত। এয়া ৰাজনাথ সিং। রাজনাথ সিং ইতিমধ্যে প্রবেশ করেছে কঙ্গনা রানাওয়াত, নবনির্বাচিত সাংসদ কঙ্গনা রানাওয়াত আহি উপস্থিত হয়েছে। ৰাজনাথ সিং আগবাঢ়ি গৈছে, তেওঁ আগবাঢ়ি গৈ অমিত শ্বাহৰ ওচৰতে তেওঁ আসন গ্ৰহণ কৰিছে আৰু ঠিক পিছতে সৰ্বানন্দ সোণোৱাল আছে, কঙ্গনা রানাওয়াত প্ৰৱেশ কৰিছে, সেয়া দেখুৱাইছোঁ। আৰু চন্দ্ৰবাবু নাইডুকো দেখিবলৈ পোৱা গৈছে, চন্দ্ৰবাবু নাইডুক দেখিছোঁ দেখিবলৈ পোৱা গৈছে, কেমেৰাত আবদ্ধ হৈছে, তেওঁ আহি উপস্থিত হৈছে আৰু যথেষ্ট এটা মহত্বপূৰ্ণ ভূমিকা আছে এইবুলি তেওঁলোকৰো অতিথিকৰ যথেষ্ট মহত্বপূৰ্ণ ভূমিকা আছে চৰকাৰ গঠনৰ ক্ষেত্ৰত। আৰু প্ৰথম দিনাখনে দেখিবলৈ পোৱা গৈছিলে যে নাইডুৱে এটা কথা উল্লেখ কৰিছিলে, মোদী নেতৃত্বত তেওঁ থাকিব, মোদীৰ নেতৃত্বতে যিহেতু দেশ আগবাঢ়িছে গতিকে মোদীৰ নেতৃত্বক লৈ তেওঁ কোনো ধৰণৰ অসন্তুষ্টি নাই আৰু সেই মৰ্মে তেওঁ সদায় থাকিব ইণ্ডিয়াৰ সৈতে। মুৰলী মনোহৰ যোশী আহি উপস্থিত হৈছেহি, মুৰলী মনোহৰ যোশীক দেখিব পোৱা গৈছে। আটাইকেইগৰাকীয়ে আহি উপস্থিত হৈছেহি, যিসকলৰ তালিকা আমি ইতিমধ্যে কৈ গৈছোঁ, নীতিশ কুমাৰ আহি উপস্থিত হৈছেহি এই মুহূৰ্তত। আকৌ কৈছোঁ এবাৰ যে যিহেতু এবাৰ জে ডি ইউ আৰু টি ডি পিৰে মূল ভূমিকা চৰকাৰ গঠনৰ ক্ষেত্ৰত, গতিকে তেওঁ আহিছে আৰু তেওঁৰ ভাষণ এতিয়াও এক প্ৰকাৰ মনতেই আছে যে তেওঁ মোদীয়ে যেতিয়া হাঁহিছিলে তেওঁৰ এটা কথাতে যে আপুনি কাম কৰিছে সেইবাবে দেশ আগবাঢ়িছে, আপুনি কাম কৰাৰ বাবে আপোনাৰ লগত আছোঁ, ইয়াৰ আগত কোনেও কাম কৰা নাছিলে, গতিকে আমি আপোনাৰ সৈতেই আছোঁ, বাকীবোৰে যি কৰিছে অহাবাৰ আমি সেয়াও নস্যাত কৰি পেলাম, গতিকে সেই কথা কৈছিলে নীতিশ কুমাৰে। আৰু তেওঁ সেই বহু প্ৰশংসা কৰিছিল আচলতে প্ৰধানমন্ত্ৰীগৰাকীক, নৰেন্দ্ৰ মোদীক যথেষ্ট প্ৰশংসা কৰিছিলে আৰু লগতে থকাৰ কথা তেওঁ কৈছিলে, প্ৰতিশ্ৰুতি দিছিলে। সেই মৰ্মে তেওঁলোকৰ যিখিনি এটা কথা ভবা হৈছিলে যে তেওঁলোকে হয়তো বহুখিনি কিবা বিচাৰিব পাৰে, হয়তো ক'ৰবাত নহয় ক'ৰবাত যেন খেলি মেলি এটা আহিব পাৰে, চৰকাৰ গঠনত যেন বহুখিনি চাপ আহিব পাৰে, তেনেকুৱা একো হোৱা দেখিবলৈ পোৱা নগ'ল। খুব মসৃণভাৱেৰে দেখিবলৈ পোৱা গ'ল যে চৰকাৰ গঠন হ'ল, খুব মসৃণভাৱেৰে সকলোখিনি আগবাঢ়িল আৰু যেনেধৰণে বিজেপিৰ যিধৰণে অংক, যি ফৰ্মুলা, যি ৰণকৌশল, সেইমতে আগবাঢ়ি গৈছে, এন ডি এ চৰকাৰ গঠন কৰিছে আৰু সহযোগী দলসমূহক তেওঁলোকে বিচৰা মতেই স্থান দিয়া হৈছে, তেওঁলোকে বিচৰা মতেই, তেওঁলোকে হয়তো ইতিমধ্যে ওলাইছে চৰ্চাত যে বহুখিনি পেকেজৰ কথা ওলাইছে, সেইমতে তেওঁলোকৰ বাবে হয়তো ঘোষণা কৰা হ'ব, গতিকে সেইমতে সন্তুষ্ট কৰা হৈছে, কৰিবই লাগিব যিহেতু, গতিকে সেই মৰ্মে সন্তুষ্ট কৰা হৈছে। নতুন মুখ কেইবাখনো দেখিবলৈ পোৱা গৈছে, পুৰণা মুখো চৰ্চাত আছে, এয়া পংকজা মুণ্ডে আহি উপস্থিত হৈছেহি। ৰামনাথ কোবিন্দ পৰিয়ালসহ আহি উপস্থিত হৈছে, প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁৰ বাসগৃহত গৈ উপস্থিত হৈছিলে, উপস্থিত হৈ তেওঁ যিহেতু কেইগৰাকীমান বিশিষ্ট ব্যক্তিৰ ওচৰত তেওঁ উপস্থিত হৈছিলে গৈ, গতিকে তাৰ ভিতৰত আছিলে ৰামনাথ কোবিন্দ। আৰু এয়া আটাইখিনি দৃশ্য কেমেৰাত বন্দী হৈছে, সকলোৱে সকলোকে অভিবাদন জ্ঞাপন কৰিছে, অভিবাদন জনাইছে, কথা সুধিছে, ইজনে সিজনক সুধিছে, তাৰপিছতে তেওঁলোকে আগবাঢ়িছে, এই আটাইখিনি দৃশ্য কেমেৰাত বন্দী হৈছে। খুব সুন্দৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত আহিছে, সময় বৰ ধুনীয়া, গতিকে এই পৰিৱেশ সুকীয়া আৰু এই পৰিৱেশৰ মাজেৰে অভ্যাগতসকল আহি উপস্থিত হৈছে, তেওঁলোকে নিজৰ নিজৰ আসন গ্ৰহণ কৰিছে আৰু তাৰপিছতে 7:15 আৰু কিছু মুহূৰ্ত মাথোঁ, আৰু কিছু মুহূৰ্ত 27 মিনিট আছে মাত্ৰ, এই 27 মিনিটত শপত গ্ৰহণ হ'ব, 27 মিনিট 21 ছেকেণ্ড 20 ছেকেণ্ড আছে, গতিকে এইখিনি ৰজনীকান্তক দেখিবলৈ পোৱা গৈছে। তেওঁ আজি যিহেতু তেওঁ উপস্থিত হোৱাৰ সময়ৰ পূৰ্বে তেওঁ কৈছিলে, যেতিয়া তেওঁ এয়াৰপৰ্টত আছিল তেতিয়াই তেওঁ কৈছিলে যে মোক নিমন্ত্ৰণ কৰা হৈছে, মই যাম, আৰু যিহেতু মই ভাল পাওঁ আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে যথেষ্ট কাম কৰিছে আৰু যথেষ্ট উন্নতি কৰিছে দেশখনৰ, আৰু সেইবাবে মই তেওঁক ভাল পাওঁ আৰু সেইবাবে মই নিশ্চয় এই নিমন্ত্ৰণ ৰক্ষা কৰিম। তেওঁ আহিছে, ৰজনীকান্ত আহিছে, গতিকে সকলো ক্ষেত্ৰৰ লোককে আচলতে নিমন্ত্ৰণ কৰা হৈছে। ইতিমধ্যে আমি ক্ষেত্ৰ বিশেষে কৈয়ে গৈছোঁ যে প্ৰত্যেকটো ক্ষেত্ৰৰে নিমন্ত্ৰণ জনোৱা হৈছে, তাৰ ভিতৰত শ্বাহৰুখ খানকো দেখিবলৈ পোৱা গ'ল আৰু ঠিক তেনেধৰণে ৰজনীকান্তকো দেখিবলৈ পোৱা গ'ল। আৰু এয়া আমি কৈছোঁ আৰু ঐতিহাসিক ক্ষণৰ বাবে মাথোঁ 26 মিনিট বাকী আছে, গতিকে এই 26 মিনিটৰ পিছতে শপত গ্ৰহণ অনুষ্ঠান আৰম্ভ হ'ব আৰু
আৰু সেই মতে ইতিমধ্যে সকলো আগবাঢ়িছে সকলো আহিছে উপস্থিত হৈছে আৰু বহুকেইখন চিৰপৰিচিত মুখৰ লগতে বহুকেইখন নতুন মুখো দেখিবলৈ পোৱা গৈছে আমি কৈছিলোঁ যে যেহেতু বহুখিনি লোকক আমন্ত্ৰণ জনোৱা হৈছিলে আৰু তাৰ ভিতৰত সম্ভাব্য যি অতিথি তালিকা আছিলে বিশ্বৰ বহুকেইজন গণ্যমান্য ব্যক্তি এই তালিকাত অন্তৰ্ভুক্ত হৈ আছিলে আৰু তেওঁলোকে বহুত দুদিনৰ পূৰ্বে আহি তেওঁলোকে হোটেলসমূহত আছিলেহি আৰু তাৰ উপৰি তেওঁলোকে থকাৰ ভিতৰত আমি যদি চাওঁ যে ভূটানৰ ৰজাকো নিমন্ত্ৰণ জনোৱা হৈছে গতিকে তেওঁ আহি উপস্থিত হৈছেহি আৰু তাত প্ৰৱেশ কৰিব প্ৰৱেশ কৰাৰ প্ৰাক মুহূৰ্তৰ দৃশ্য ৱাংচুক তেওঁ আহি উপস্থিত হৈছেহি তেওঁ প্ৰৱেশ কৰিছে আৰু সম্পূৰ্ণ নিজৰ যি পোচাক আছে সেই পোচাক পৰিধান কৰি ভূটানৰ ৰজা আহি উপস্থিত হৈছেহি নিমন্ত্ৰিত অতিথিসকলৰ তালিকাত আছে তেওঁৰ নামো কিছুসময় পূৰ্বে ৰজনীকান্ত আহি উপস্থিত হৈছে তেওঁ এই মুহূৰ্তত তেওঁ কথা পাতিছে বা দুই এটা কথা পাতি তেওঁলোকে আগবাঢ়িব নিজৰ যি তেওঁলোকৰ আসন ঠিক কৰি থোৱা আছে সেই মৰ্মে তেওঁলোকে আগবাঢ়িব এয়া ভূটানৰ ৰজা তেওঁ আগবাঢ়িছে লগতে আমি এটা কথা উল্লেখ কৰিছোঁ যে যিসকল অতিথি অভ্যাগতসকল আহি যেতিয়া দিল্লীত আহি উপস্থিত হৈছে তেওঁলোকে থকা ঠাইসমূহত সুৰক্ষা ব্যৱস্থা যথেষ্ট কটকটীয়া কৰা হৈছে আৰু খন্তেক সময়ৰ পিছতে 50 জনৰ অধিক সাংসদে মন্ত্ৰীৰ শপত ল'ব অৱশ্যে বাঢ়িবও পাৰে গতিকে ৰাষ্ট্ৰপতি ভৱনতে গোখলমুখৰ পৰিৱেশে বিৰাজ কৰিছে আমন্ত্ৰিত অভ্যাগত আহি উপস্থিত হৈছেহি এজনৰ পিছত এজনকৈ আহি উপস্থিত হৈছেহি সকলোৰে দৃষ্টি আজি নিবদ্ধ হৈ আছে এই সমগ্ৰ দৃশ্যৰ ওপৰত এই সমগ্ৰ লাইভ ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ এই মুহূৰ্তত আৰু কিছু সময় অপেক্ষা কৰিব লাগিব বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে দেশবাসী অপেক্ষা কৰি আছে এক ঐতিহাসিক ক্ষণৰ সাক্ষী হ'বৰ বাবে ৰাষ্ট্ৰপতি ভৱনৰ পৰা আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ এয়া পোনে পোনে আমি দেখুৱাই গৈছোঁ সকলোখিনি দৃশ্য আপোনালোকৰ বাবে আৰু তাত এইসকল অতিথি যিসকল আহি উপস্থিত হৈছিলেহি বাহিৰৰ পৰা তেওঁলোকে বা বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হৈছিলেহি কিন্তু বিশেষভাৱে যিহেতু চুবুৰীয়া নীতি অনুসৰণ কৰি চুবুৰীয়া নীতিমতে নিমন্ত্ৰণ জনোৱা হৈছিলে গতিকে এয়া শ্বেখ হাসিনা চুবুৰীয়া নীতি অনুযায়ী যিহেতু ওচৰৰ আমি ক'লোৱে যে ভূটানৰ ৰজা বা বাংলাদেশৰ গতিকে সকলোকে তেওঁলোকক যিহেতু আমন্ত্ৰণ জনোৱা হৈছিলে গতিকে সেই মৰ্মে আহি উপস্থিত হৈছে শ্বেখ হাসিনাৰ কথা ইতিমধ্যে কৈছোঁৱেই গতিকে শ্বেখ হাসিনা আহি উপস্থিত হৈছে আজি পুৱাৰ ভাগত শ্বেখ হাসিনাই এল কে আদৱানীক সাক্ষাৎ কৰিছিল আৰু কালি যেতিয়া তেওঁ দিল্লীত উপস্থিত হৈছিল তেতিয়া তেওঁক খুব সুন্দৰকৈ অভিবাদন জ্ঞাপন কৰি তেওঁক আদৰণি জনোৱা হৈছিলে গতিকে তেওঁ আহি উপস্থিত হৈছেহি আৰু এয়াই হৈছে আচলতে যি ধৰণে এটা সম্পৰ্ক গঢ় লোৱা হয় সেই মাজেৰেই সকলোখিনি ডিল হয় আৰু সেয়া সকলোখিনি সন্মুখত ৰাখিয়ে আজি এনেধৰণে আমন্ত্ৰণ কৰা হৈছে আৰু কিছু মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব 23 মিনিট আছে গতিকে এইখিনি মুহূৰ্ত মাথোঁ তাৰপিছতে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব তৃতীয়বাৰৰ বাবে মোদীয়ে মোদী 3.0 এই মন্ত্ৰীসভাত কাৰ কাৰ নাম আছে ইতিমধ্যে আমি তেওঁলোকৰ কথা কৈ গৈছোঁ যে এই তালিকাখনত কোন কোন থাকিব আৰু তালিকাখনৰ মতে ইতিমধ্যে সকলো আহি উপস্থিত হৈছে আৰু যিসকল আচলতে তাত ইতিমধ্যে আহি উপস্থিত হৈছিলে প্ৰত্যেকে অভ্যাগত অতিথিসকলক অভিনন্দন জনাইছে প্ৰত্যেকে শুভেচ্ছা জ্ঞাপন কৰিছে আৰু জয়ী হোৱা সকলোকো শুভেচ্ছা জ্ঞাপন কৰিছে তেওঁলোকক অভিনন্দন জনাইছে আৰু ঐতিহাসিক এটা ক্ষণ ঐতিহাসিক এক জয় প্ৰথম অৱস্থাত ভোটগণনাৰ পাছতে বহুখিনি কথা আহিছিলে চৰ্চালৈ বহুকেইটা বিষয় আহিছিলে বহুকেইটা এংগল আহিছিলে বিভিন্নজনে বিভিন্ন মন্তব্য কৰিছিলে আৰু তেতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিলে যে এই কথাবোৰৰ আচলতে কোনো ধৰণৰ বিশ্বাস কৰিব নালাগে এনেকুৱা ধৰণৰ কথা চলি থাকিব তাৰ মাজতে যেনেধৰণে তেওঁলোকে ভাবিছে বা ভাবি গৈছে সেইমতেহে কিন্তু আগবাঢ়িব ঠিক মুকেশ মল্লিকাৰ্জুন খাৰ্গে উপস্থিত হৈছে মল্লিকাৰ্জুন খাৰ্গে আহি উপস্থিত হৈছে আৰু এইবাৰ যিহেতু যথেষ্ট শক্তিশালী ৰূপত তেওঁলোকে অৱতীৰ্ণ হৈছে গতিকে খুব এক শক্তিশালী স্থিতি তেওঁলোকৰ দেখিবলৈ পোৱা গৈছে যথেষ্ট আত্মবিশ্বাসী তেওঁলোকো গতিকে আজি তেওঁলোকে আহি উপস্থিত হৈছে আৰু শক্তিশালী ৰূপত বিৰোধীৰ স্থিতি তেওঁলোকে গ্ৰহণ কৰিব বুলি ইতিমধ্যে তেওঁলোকে জনাইছে আমি আটাইখিনি দৃশ্য বা আটাইখিনি খবৰ আমি অব্যাহত ৰাখিম কিন্তু সময় হৈছে চমু বাণিজ্য বিৰতি